চৌবিশৰ নিৰ্বাচনে নিৰ্ধাৰণ কৰিলে অসমৰ ৰাজনীতিৰ ভেটি। ফলাফলৰ ওপৰত নিৰ্ভৰ বহু নেতাৰ ৰাজনৈতিক ভৱিষ্যত। অসমত দিলে ডাঙৰ বাৰ্তা। লোকসভা নিৰ্বাচনে উজনি নামনিৰ খিলঞ্জীয়াৰ সন্মুখত নতুন পথৰ সন্ধান দিলে। আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ নিউজ ডিজিটেলৰ বিশেষ অনুষ্ঠান প্ৰাগ ফোকাছ। ৰাজ্যত লোকসভা নিৰ্বাচনৰ শেষ পৰ্যায়ত ভোটগ্ৰহণ প্ৰক্ৰিয়া। গুৱাহাটী, বৰপেটা, ধুবুৰী, কোকৰাঝাৰ চাৰিটা লোকসভা সমষ্টিত চলি আছে ভোটগ্ৰহণ। সেমেকা প্ৰতিকূল বতৰকো নেওচি নিজৰ গণতান্ত্ৰিক অধিকাৰ সাব্যস্ত কৰিবলৈ ভোটাৰসকল ওলাই আহিব বুলি আশা কৰা হৈছে। চৌবিশৰ এই নিৰ্বাচনে অসমত দিলে এটা ডাঙৰ বাৰ্তা। আৰু ইয়াৰ প্ৰথমটো বাৰ্তা হ'ল বিজেপিৰ বিৰুদ্ধে এটা উমৈহতীয়া বিৰোধী ৰাজনৈতিক শক্তিৰ উত্থান। আনহাতে এই নিৰ্বাচনে কংগ্ৰেছৰ বাবে দিয়া আটাইতকৈ লাভৱান তথা দিশ নিৰ্ণয়কাৰী বাৰ্তাটোৱেই হ'ল উজনিত আজমলৰ সৈতে 2016 আৰু 21ত যি বুজাবুজি হৈছিল সেই বুজাবুজি ভূপেন বৰাই ভাঙি পেলালে। আৰু ইয়াৰ বিপৰীতে উজনি অসমৰ যোৰহাটত গৌৰৱ গগৈ আৰু ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈক যি প্ৰাৰ্থিত্ব দিয়া হ'ল এইটোৱে কংগ্ৰেছৰ বিজেপি বিৰোধী শক্তিক পুনৰ উত্থানত সহায় কৰিব বুলি ৰাজনৈতিক বিশ্লেষকসকলে মন্তব্য কৰিছে। এখন আকৰ্ষণীয় যুঁজ পৰিলক্ষিত হৈছে উজনিত। হৰা জিকা থাকিবই, কোন হাৰে কোন জিকে সেয়া সময় ওলাব। আৰু সম্প্ৰতি তেওঁলোকৰ ভাগ্য ইভিএমত আবদ্ধ। কিন্তু এক কথাত ৰাজনৈতিকসকল নিশ্চিত যে 2024ত বিজেপিৰ বিৰুদ্ধে এটা শক্তিশালী ভেটি স্থাপন হৈছে আৰু ইয়াৰ নেতৃত্ব বহন কৰিছে গৌৰৱ গগৈ। এগৰাকী সম্ভ্ৰান্ত ৰাজনৈতিক নেতা হিচাপে আগন্তুক নতুন প্ৰজন্মৰ বাবে গৌৰৱ গগৈয়ে এক নতুন বাৰ্তা দিলে, যি সময়ত সস্তীয়া, মুখসূচক, অস্থিৰ, উপলুঙাসূচক মন্তব্যৰে একাংশই গোটেই পৰিৱেশ দূষিত কৰি দিছে, যাক লৈ বহুতে সমালোচনা কৰিছে। কিন্তু তাৰ বিপৰীতে গৌৰৱ গগৈয়ে উজনি অসমৰ ৰাজনীতিত যি খোজ দিছে সেই খোজে বিজেপিৰ বাবে এক প্ৰত্যাহ্বান হিচাপে থিয় দিব। আৰু লুৰিণজ্যোতি গগৈৰ আত্মপ্ৰকাশে ডিব্ৰুগড় লোকসভা সমষ্টিৰ অন্তৰ্গত বিজেপি বিৰোধী শক্তিক প্ৰান্তীয় লগতে খিলঞ্জীয়া অসমীয়া মানুহৰ সমৰ্থন লাভ কৰিছে লুৰিণজ্যোতি গগৈ। গতিকে আজমলে যেনেদৰে নিৰ্দিষ্ট শ্ৰেণীৰ ভোটাৰক লক্ষ্য কৰি লৈছে, ঠিক তেনেদৰে বিজেপিয়ে এতিয়া নিৰ্দিষ্ট ভোটাৰক লক্ষ্য কৰি লোৱা পৰিলক্ষিত হৈছে। আনহাতে ক্ৰমান্বয়ে খিলঞ্জীয়া অসমীয়াসকল বিজেপিৰ পৰা লাহে লাহে আঁতৰিব ধৰিছে। আৰু সম্প্ৰতি সাধাৰণ মানুহে এতিয়া উপলব্ধি কৰিছে যে বিজেপিয়ে আচলতে কাক লক্ষ্য কৰি আনিছে বা কাক কেন্দ্ৰ কৰি বিজেপিয়ে ৰাজনীতি কৰিছে। তাত আৰু আমাৰ ক'বলগীয়া একো নাই। আনহাতে এতিয়া উজনিত দেখিবলৈ পোৱা গৈছে যে বিৰোধীক সমৰ্থন কৰি একাংশ খিলঞ্জীয়া অসমীয়াসকল বিৰোধী দলৰ পক্ষে ধাৱমান হৈছে। মাথো অপেক্ষা এতিয়া 4 জুনলৈ, আৰু এই 4 জুনৰ ফলাফলে নিৰ্ধাৰণ কৰিব অসমৰ ৰাজনীতিৰ নীতি। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাগ নিউজ, ডিজিটেল।